পথত মূৰৰ ওপৰেদি ওলমিছে বিদ্যুৎ পৰিবাহিতাৰ। গোৱালপাৰ দুধনৈ উপসংমণ্ডলৰ অন্তৰ্গত সূতাৰপৰা নদীৰ পাৰত ৰাইজৰ বাবে মৰণফান হৈ পৰিছে এতিয়া বিদ্যুৎ পৰিবাহিতাৰ। বিপদ সংকুলভাৱে ওলমি থকা বিদ্যুতৰ তাঁৰ ছিগি যিকোনো মুহূৰ্ততে হ'ব পাৰে ভয়ংকৰ বিপদ, আৰু এই সন্দৰ্ভত কেইবাবাৰো বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰিও সুফল পোৱা নাই ৰাইজে। অধিক জনাব আমাৰ সাংবাদিক সঞ্জীৱ দাসে। আজব কাণ্ড, বিদ্যুৎ বিভাগৰ যেন এখন মৰণফান। ন্যূনতম উচ্চতাত ওলমি আছে কেইবাডালো এই ধৰণৰ বিদ্যুৎ পৰিবাহী তাঁৰ, উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰ ওপৰত হাতেৰে চুব পৰা অৱস্থাত এই ধৰণৰ বিদ্যুৎ পৰিবাহী তাঁৰ একাংশ আছে। স্থানীয় ৰাইজ এতিয়া ভয়ত বিতত হৈ আছে, তেখেতসকলৰ পৰা প্ৰতিক্ৰিয়া জানিব বিচাৰিম। হয়, আমাৰ এইটো গোৱালপাৰা জিলাৰ সূতাৰপৰা নদীৰ পাৰত আমাৰ বিদ্যুৎ তাঁৰ আজি বহুদিনৰ পৰা এনেকুৱা হৈ আছে। কেইবাবাৰো বিভাগীয় কৰ্তৃপক্ষক জনোৱা হৈছে, আমাৰ ইয়াৰে কিছুমান স্থানীয় বিদ্যুৎ বিভাগৰ কৰ্মচাৰী আছে, তেওঁলোককো আমি কেইবাবাৰো অভিযোগ কৰিছোঁ, তেওঁলোকে কোনো গুৰুত্ব দিয়া নাই। কিছুমানে আৰু কেতিয়াবা যদি কয়, কিছুমানে কয় পইচা দিব লাগিব, সেই পইচা কোনে দিব? চৰকাৰকতো আমি পইচা দি আছোঁ না, মাহে মাহে আমি বিদ্যুৎ মাচুল দি আছোঁ। আৰু আগতে যি ধৰণৰ বিদ্যুৎ মাচুল আছিল, এতিয়াৰো যি স্মাৰ্ট মিটাৰ লগাইছে, স্মাৰ্ট মিটাৰত আৰু যথেষ্ট বিদ্যুতৰ হাৰো বেছি হৈছে। সেইফালে আদি আমাক কঙাল কৰি আছে। ইয়াৰ পিছত আৰু তাৰ এনেকৈ দি আছে যাতে মানুহ অহা যোৱা কৰিব নোৱাৰে, ৰাস্তা ঘাটেৰে গাড়ী মটৰ অহা যোৱা কৰিব নোৱাৰে, সৰু সৰু ল'ৰা ছোৱালী অহা যোৱা কৰে, কেতিয়াবা কি দুৰ্ঘটনা সংঘটিত হয় তাকো আমি ক'ব নোৱাৰোঁ। এইটোতো আপোনালোকে নিজে প্ৰত্যক্ষ কৰিলে কিমান উচ্চতাত আছে এখন। এতিয়া আমি বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ যাতে তেওঁলোকে আহি আমাৰ বিদ্যুতৰ তাঁৰটো যিটো লেভেলত দিব লাগে সেই লেভেলত দি যায়। লগতে আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ যাতে কোনো ধৰণৰ এনেকুৱা গাফিলাতিৰ কাম নকৰে বিদ্যুৎ বিভাগে। স্থানীয় ৰাইজে সানুনৈ আবেদন জনাইছে, অতি শীঘ্ৰে এই ন্যূনতম উচ্চতাত ওলমি থকা বিদ্যুৎ পৰিবাহী তাঁৰ ওপৰলৈ তুলিব লাগে। কদংকুল হৈ আছে, এইটো বিপদজনক এইটো দেখাই যায় আছে। এইটো যি দৃশ্য হৈ আছে আমাৰ এতিয়া মানে ভয়ৰ দৃশ্যই হৈ আছে। ইমান নিম্ন উচ্চতাত তাঁৰ ওলমি আছে যিটো মানে কি এতিয়া হয়। আমি পুনৰবাৰ যদি আমাৰ কেমেৰাত বন্দী হয় ওপৰলৈ কিছু দৃশ্যাংশ দেখুৱাবলৈ প্ৰয়াস কৰিম। হাতেৰে হাত ওপৰলৈ মেলি দিলেই কিছু দূৰত্বত এনেধৰণৰ ওলমি আছে বিদ্যুৎ পৰিবাহী তাঁৰ, যাৰ ফলত এতিয়া বিপদসংকুল হৈ পৰিছে। বিদ্যুৎ পৰিবাহী তাঁৰ কেনেধৰণেৰে ন্যূনতম উচ্চতাত হাতেৰে ঢুকি পোৱা অৱস্থাত ওলমি আছে বিপদসংকুলভাৱে, আমি কিছু দৃশ্যাংশ দেখুৱাবলৈ প্ৰয়াস কৰিম নিউজ লাইভৰ দৰ্শকসকলক। এয়া বিদ্যুৎ পৰিবাহী তাঁৰ, যিকোনো মুহূৰ্ততে সংঘটিত হ'ব পাৰে ভয়াৱহ বিপদ। কিয় বাহত লাগিছে, কলগছত লাগি আছে বিপদসংকুলভাৱে। বিদ্যুৎ বিভাগৰ হেমাহিৰ অভিযোগ, কিয়নো ছমাহ নমাহ ধৰি এই ধৰণে বিপদসংকুলভাৱে তাঁৰবোৰ ওলমি আছে। হাতেৰে হাত ওপৰলৈ মেলি দিলে ন্যূনতম উচ্চতাত ওলমি আছে এই বিদ্যুৎ পৰিবাহী তাঁৰবোৰ, যাৰ ফলত এতিয়া বিপদসংকুল হৈ পৰিছে এই অঞ্চলৰ পৰিৱেশ। কিয়নো সদাব্যস্ত এই ৰাজপথেৰে প্ৰতিদিনে যান বাহনকে আদি কৰি পথচাৰী আহ যাহ কৰে, যিকোনো মুহূৰ্ততে সংঘটিত হ'ব পাৰে ভয়াৱহ বিপদ। আৰু এটা কথা ক'ব বিচাৰিছোঁ, গাঁৱলীয়া ঠাইত মানে কেবুল তাঁৰ দিব লাগে, এইবিলাক তাঁৰত বহুত ভয় হয়, মানে মানুহৰ গাত লগালগে যিহেতু মানুহ লগে লগে মৰি যায়। তাঁৰবোৰ ওলমি আছে মূৰৰ ওপৰত ন্যূনতম উচ্চতা, বাঁহ গছৰ মাজে মাজে বিদ্যুৎ পৰিবাহী তাঁৰবোৰ টনা হৈছে। বহুতেই বহু আবেদন জনোৱা সত্ত্বেও আজিলৈকে তাঁৰবোৰ ওপৰলৈ তোলা নহ'ল। ৰাইজে আবেদন জনাইছে অতি শীঘ্ৰে তাঁৰবোৰ।